এসময়ৰ ভিচিডি তথা চলচ্চিত্ৰ জগতৰ জনপ্ৰিয় মুহমুহী অভিনেত্ৰী গায়ত্ৰী মহন্তৰ খুবেই এটা ভাল লগা ভিডিঅ' আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে গৰ্ভৱতী থকাৰ সময়ত তেখেতৰ স্বামী অৰ্থাৎ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই কিদৰে সহায় কৰিছিল গায়ত্ৰী মহন্তক। চ' বন্ধুসকল, তাৰে এটা খুবেই ভাল লগা ভিডিঅ' প্ৰথমে আপোনালোকক আমি দেখুৱাই দিছোঁ। মই এখন খাম দিয়া মাত্ৰ মিচি কিবা এটা হ'লেও You should be fast. Yeah. Because you do. You should be fast. Aro? Uh-huh. Yeah. You can barely go like you can't get it. And then you can get it. Aro, Aro, you can get it cool. Look at that. Don't mind this one. Hey, long enough to have to get it. More. Okay. There you go, sir. আকৌ ষ্টাইলটো বেলেগ কিন্তু সি প্ৰথমতে মানে এইটো কৰি লয়, তাৰপিছত ঘিঁউ তুলি দিয়ে। ঘিঁউ মই ভাতো খাম, ভাত খাম বাৰু, মানে ৰুটি এখন আগতে খামেই মানে। ৰুটি নবনায়, ৰুটি থেকে ৰুটি থেকে হয় কিন্তু ভুল হৈছে, ৰুটি নবনায় আমাৰ ঘৰত, ৰুটি থেকে ৰুটি পুৰে ৰুটি আমি হেৰি গৈছিলো, পিকনিক গৈছিলো, মোৰ আকৌ আচৰিত নপৰা নাই ইয়াৰ লগতে।